মানুহ তোৰ কাৰবাৰ চাচোন মোৰ দেউতাৰ ওপৰত কেছ দিব মোৰ স্কুটাৰতে উঠি যাব মনে মনে থাকচোন কথাটো ক নিগমে মৰিব লাগিব হেৰ মৰিবলৈ আকৌ কিহে পালে আপোনাৰ কি দৰকাৰ আছে বাৰু তাক পঠিয়াবলৈ কওকচোন নহয় মই ভাবিলো কি সি গৈ বুজাই মেলি উঠাই মেলি লৈ আহিব পাৰিব অট ভাড়াৰ বাছৰ ভাড়াৰ পইচা বাচি গ'ল হাৰা এতিয়া কি কৰা যায় এতিয়া আকৌ মোক সুধিছে কি কৰা যায় এই হাতী মুৰি এক চিনি পোৱা নাই আজি কাটি তোক দুচায়ো কৰিম নহয় ব্ৰইলাৰ কটা দিম কাইদেউহঁতৰ নাম দিছে তেওঁলোকতো আছে নবৌহঁতৰ পাছফালেগে লুকাবগে কিন্তু মই কাৰ পাছফালে লুকাম কাইদেউহঁতৰ নবৌহঁতে এৰি থৈ নাযায় কিন্তু মোৰ বদনাম শুনিলে মোক সকলোৱে এৰি থৈ যাব চানিনীয়েতো মোক ডাইৰেক্ট না বুলি ক'ব বিয়া নহ'ব নাই এইবোৰ মই হ'ব নিদিওঁ আজি ৰঙা ৰাঙলী হৈ যাব হা এইটো আকৌ এইবোৰ কি কৰিছে ঐ তোৰো মুফাৰতে তই ইয়াত কি কৰিছ যা অ' কাইদেউ মোক চম্ভালি কথা ক'ব কৈ দিছোঁ মোক ফুট বুলি ক'ব হা এইখন দেখিছে একেবাৰে ধাকৈ আনিছোঁ খাচী মই এঘাপতে পাঁচ টুকুৰা কৈ দিওঁ বাহ তই মোক দা দেখুৱাইছ যে মোৰো আছে ভিতৰত অ কাইদেউ মই কি দাৰ প্ৰদৰ্শনী কৰা বুলি ভাবিছে একে খাপে পাছেও কৰিম চিনি পোৱা নাই ৰচোন ৰ তই ইমান খং কৰিছ কিয় বহুত দিন ব্ৰইলাৰ চইলাৰ খাবলৈ পোৱা নাই নেকি সেইকাৰণে আপুনি মোক জেলত ব্ৰইলাৰ খোৱাৰ ব্যৱস্থা কৰিছে সেইটো কথা সেইটো ন আকৌ চিন্তা কৰিবলৈ কিহে পালে মই কেছটো উঠাই ল'ম নহয় এটা কাম কৰিবি পাঁচজনৰ নামহে দিছোঁ প্ৰত্যেকে মাহে 5,000 দিলে হ'ব বছ কেছ উঠাই ল'ম খেলা খতম কি 5,000 মাত্ৰ 5,000 মোক মাৰিলে তই কিডাল পাবি মোৰ কিডাল লোকচান হ'ব ওলোটাই তইহে জেলত ফচি মৰিবি ইফালে তোক অপহৰণকাৰী বুলি জানে তাৰ ওপৰত হত্যাকাৰী আপুনি ৰক মই আলোচনা কৰি আহিছো দেই অ' পুলিচ কাইদেউ পুলিচ কাইদেউ অ' পুলিচ কাইদেউ আহক নাহক এনেকৈ পইচা কেইটামান উলিয়াই থাকিব পাৰিলে হ'ল পুলিচে কিডাল কৰিব ওলটাই সিহঁতৰ পৰা খাবহে তাতকে ময়ে খাওঁ মা কচ মই পাগলা হৈ যাম দেই এতিয়া মই ক'ত বিচাৰি যাওঁ মনটো মাৰি থাকোঁতে মই জানিব লাগিছিল তাই কিবা এটা কৰিব ক'বাত আত্মঘাতী কৰিলাক নেকি দেত তেৰি এইগিলাখন বয়া চিন্তা কৰিব নাপায় দে এ ভগবান মই জীৱনত চানা নাখাওঁ আৰু বেলেগকো নুখুৱাওঁ আৰু চবকে কৈ দিম কাউ যাতে চানা নাখায় হ'ব দে মই যাওঁ এতিয়া মাইকীটো ভালে থাকিলেই হ'ল নহ'লে কিবা এটা হ'লে বৰ বেয়া কথা হ'ব মই যাওঁ চবে মোকে দিব আইতা তাৰ পৰা চাউৰ কথা কৈছো দিয়া নাই মিষ্টাৰ কাকতি হাই মিষ্টাৰ কাকতি শুনিছেনে আ কাকতি কাকতিয়নি অ কাকতিয়নি কথা
কথা কবলৈ আহিছে মৰিব লাগে আপোনালোকৰ নিচিনা মানুহবোৰ জেলত সোমাই পচি পচি মৰিব লাগে মিষ্টাৰ কাকতি হেই মিষ্টাৰ কাকতি শুনিছেনে আরে মিসেস বৰানী মোৰ সুতালত বাবা এ হ'ব এ আপোনালোকৰ ভাগৰ মানুহে বোলে মোৰ মানুহৰ ওপৰত কেছ দিছে হয় কেছ দিছে মিসেস বৰানী তাতো কৈ ডাঙৰ আৰু দুখ লগা কথা কি জানেনে মোৰ ওপৰতো কেছ দিছে এই হেমন্ত কাকতিৰ ওপৰত কেছ দিছে আপুনি সহ্য কৰিব পাৰিছে কিহ সহ্য কথা আছে মই জ্বলি আছো তাক কৈ দিব আমি মেখেলা পিন্ধি থকা নাই হেৰা তুমিতো মেখেলাই পিন্ধি আছা সেই কাৰ কথা তেনেকৈ আমি মতা মানুহবোৰেহে কব লাগে কব পোৱা নাই কাৰণেতো মই কব লগা হৈছে চাওঁচোন মোৰ মতাটো কেনেকে ধৰি নিয়ে বঢ়িয়া চাওঁচোন মোক কেনেকৈ নিয়ে হৰি কাকতি আপোনাক কোৱা নাই মোকহে কৈছে এতিয়া আৰু একো চিন্তা নাই আই ডোন্ট কেয়াৰ এনিবডি আৰে অন্যহে কিবা কৰিছে মইতো একো কৰা নাই গতিকে ভয় কিয় কৰিম বলক হেই মিষ্টাৰ কাকতি আপোনাক কৈ থলো এই হাৱলদাৰনী গিৰিয়েকক কৈ থব মই বোৱানী হয় গাঁৱৰ ছোৱালী শুনা মহকো মই কাবু কৰিছিলো এই মহানগৰত থাকিলো বুলি মই সেইবোৰ পাহৰি যোৱা নাই নহয় কৈ দিব হেই বলক অঁ বলা বলা অ তোমাৰ চাগে ভোক লাগিছে নহয় হেৰা গিৰিয়েকৰ লগত যিমানে কাজিয়া নহওক কিয় গিৰিয়েকে কিবা এটা বিপদত পৰিলে পৰিবাৰবিলাকে এনেকৈ হাহাকাৰ কৰি উঠে এয়াহে অসমীয়া নাৰী আচ্ছা কথা নাই বতৰা নাই বৰানীয়ে মোক যে কথাবোৰ শুনাই থৈ গ'ল তাকে শুনাব লাগিছিল এ তেৰিকা ময়ো বৰানী মুখলৈ চাই থাকোঁতে চব পাহৰিলোৱে নহয় হাৰা শুনচা নাই শুনা নাই শুনা মই যদি এইষাৰ কথা এওঁৰ আগত কওঁ জ্বলি যাব বৰানীৰ গুণ যদি এওঁৰ আগত বখানিব লাগে কদুৰ বাঁহত জুই দিয়া হ'ব নাই নাই ক'ব নোৱাৰি আৰা কদুৰ বাঁহ এই কিবা বোলে নাই আ শুনচা এই পুলিচৰ লগত তাবিজ জলকীয়া একো কাম নকৰে কেছ দিলে যেতিয়া এতিয়া থানালৈ যাবই লাগিব আৰু খাটাং এই হাবিলদাৰজনীও নহয় একো নহ'লে মাহে 5,000 টকা দিয়াটো ঠিক কৰি দিওঁ নেকি এই মূৰ্খ তেতিয়াহ'লে দোষটো স্বীকাৰ কৰি লোৱা হ'ব এক পইচাও নিদিওঁ নাই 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 এনেই কৰিম কৰিম কিবা লোন এটাৰ কাৰণেহে সুধিলোঁ 6,00,000 লাগে তোমালোকৰ কাৰবাৰবিলাক দেখি মোৰ এনেকুৱা ভাৱ হৈছে মই যেন তীৰ্থৰ যাত্ৰালৈহে ওলাইছোঁ সকলোৱে মোক আগবঢ়াই দিব আৰু সকলোৱে ক'ব নিৰ্মালী অলপ আনিবা গংগা জল অলপ আনিবা হেৰি আপুনিনো ইমান আৱেগিক কেলে হৈছে বাৰু কওকচোন শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল আগবঢ়াইছে ছুপাৰ বেছমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল বেছমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেলছো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নাথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন কি যে সমস্যাবোৰ হৈ থাকে নহয় অ' মা গাঁৱৰ পৰা কিবা তাবিজ চাবিজ আনি এই সমস্যাবোৰৰ সমাধান কৰিব নোৱাৰিনে মানে এই যে মাটিত যে জলকীয়া পুতি থয় এইবোৰ কৰি এই পুলিচৰ লগত তাবিজ জলকীয়া একো কাম নকৰে কেছ দিলে যেতিয়া এতিয়া থানালৈ যাবই লাগিব আৰু খাটাং এই হাবিলদাৰজনীও নহয় নিজেতো হেৰালেই আমাৰ মূৰত টাঙোনটো মাৰি থৈ গ'ল ভাবি থাকিলে কিবা এই কলিতা পুলিচৰ ওপৰতে মোৰ খংটো উঠি আহে কি হৈছে দুইগৰাকী জুপুকা মাৰি আছে যে জুপুকা মাৰি বহি নাথাকি নাচি থাকিব লাগে নেকি হা বাপেৰে যে থানালৈ যাবলৈ ওলাইছে তই গম পাইছ নে নাই আৰে পাওঁ জেললৈহে যাব তাতেনো কি হ'ল আজিকালি জেললৈ গ'লে সমাজত এটা এক্সট্ৰা সন্মান থাকে মানুহেতো ভয়ো কৰে অ' তাৰমানে দেউতা জেললৈ গ'লে দেউতাৰ সন্মান বাঢ়িব আৰে দস্তুৰ মত এক্সট্ৰা কেৰিকুলাৰ আৰু এডিচনেল কোৱালিফিকেশ্যনত তই যদি জেললৈ যাৱ তোৰ পলিটিক্সততো ফাটাফাটি ময়ে গ'লোহেঁতেন কিন্তু ব্যৱসায়টো ষ্টাৰ্ট হৈছেহে যে সেইটো কাৰণে এইবিলাক চিন্তা কৰা নাই আৰু কি ব্যৱসায় ব্যৱসায় কৰি থাকো সেইটোৰ লগত যদি ব্যৱসায় কৰা নহয় ঘৰ সোমাব নোৱাৰ কৈ দিছোঁ তোক সেইটোকতো মই খেদিলোহেঁতেন আজি কিন্তু এইটো সময়ত খেদি দিলে বেয়া হয় বুলিহে দেখিছ মাজনী হা সেই কুকুৰটোৰ কাৰণে তাৰ বাপেকৰ লগত এনেকুৱা এটা ঘটনা ঘটিবলৈ গৈ আছে সি আকৌ ব্যৱসায় কৰে আৰে ব্যৱসায়ৰ কথা বেলেগ অলপ বুজাচোন ঐ ওলা ওলা ইয়াৰ পৰা হা তাৰ ব্যৱসায়
বুঝছ না ইয়ার মূরত কেতিয়াবা কিবা পোক সুমায় মানে কছু নহয় যা ইয়ার পৰা দেখছ না এ মানে রাতেপা হওয়ার লগে লগে যে বাপেকক থানাত হাজির হবলে কইছে এটা গমিয়ে না পাই কছু নহয় এনে নকয় নহয় নালায়াক নাকাম্মা ধরতিকা বোজ বলি ও মাজনী তয়ে যাসুন কিবা কেটা মানে রান গে যা চিন্তা করবলেও তো কিবা তা খাব লাগিব মোর মূরটো একো কামই নকৰা হৈছে মানে ও কাইদেউ একো নহলে মাহে 5000 টকা দিয়াটো ঠিক কৈ দিও নেকি এই মূর্খ তেতিয়া হলে দুখটো স্বীকার কৰি লোৱা হ'ব এক পইচাও নিদি মাহে মাহে কি ওপৰতে 5000 টকা খাব তাৰ নাম না জানো এটা কাম কৰো দায়িত্বটো মই লওঁ ছবিটো কামটো মই কৰা বুলি ভাবি লৈছি ৱা কাইদেউ হেইটো কেলে হ'ব নহ'ব দে আপুনি কামটো কৰাই নাই কেলে দায়িত্বটো ল'ব নলি সবুকে ধৰব নহয় ঐ কাকতিটাক ধৰলি বৰ বয়া লাগিব নহয় ইমান দিন এতে আছো থাকটোটো খুজিব লাগিব এনে ধাৰ খোজাটো ভাড়া দিয়া নহয় কিহৰ ধাৰ এই মহানগৰত থাকা যি আপুনি জাগাখিনি দিছি কম ডাঙৰ কাম কৰিছি না এ হ'ব দে একো মহান কাম কৰা নাই তাৰ কাৰণেতো মই পইচাও লওঁ না আৰু শুন বেছি চিন্তা কৰি থাকিব নালাগে আমি সকলোৱে একেলগে যাম আনসাসপেক্ট একো কৰিব নোৱাৰে এ হাতীমৰিয়া তই এটা কাম কৰিবি তই ফুল এটা পেটত ভৰাই ল'বি কাইদে কিডালে যে জমনি কয় মই ফুলটো পেটৰ ভিতৰত কেনেকৈ ভৰাই ল'ম অ' কাইদেউ আপুনি কেনেকৈ খাব পেটৰ ভিতৰৰ পৰা উলিয়াই খাব নি তেৰিকা তোৰ বডিৰ চৰ্বিৰ মাজত ভৰাই ল'বি না মা কচম কাকতিদা আপোনালোকে চিন্তা নকৰিব মোৰ থানা নলি কি হ'ল আমাৰ পুলিচ বিলাকৰ লগত মোৰ চিনাকি আছেতো ৰাতি মদে সতে একেলগে দি থৈ যাব খান ফুটি কৰি ঠিক আছে তেতিয়াহ'লে এইটো বেয়া নহ'ব আৰু শুন এই কেওঁত আৰু বৰাক খবৰটো দিব লাগিব আৰু দুইটা যি হাৰামজাদা ভয়াতুৰ নহয় পুলিচৰ ভয়ত সিহঁতে এনেই কৈ দিব এ হয় হয় কাকতিয়ে কিডনেপ কৰা দেখিছিল হেল্ল' গুড মৰ্ণিং অৰূপ ভাইটি অ' মই সাবিত্ৰী শৰ্মাৰ হাজবেণ্ড ধৰিব পৰা নাই বিবেকানন্দ হাজৰিকা অঁ বিবেক হয় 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 এই কথা এটাৰ কাৰণে ফোন কৰিলোঁ হে এই আমাৰ আৰু কিমান টকা পলিচি আছে তোমাৰ ওচৰত নাই নাই দিয়াটো সোধা নাই মানে কিমান পাব নাই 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 এনেই কৰিম কৰিম এই কিবা লোন এটাৰ কাৰণেহে সুধিলোঁ 6 লাখমান লাগে শৰ্মাৰ ওচৰত ডিপাৰ্টমেণ্টো আছে হ'ব দিয়া ৰ'বাচোন ৰ'বা নমিনী কাৰ দি থৈছে এটা মাকক এটা মাকক বাকীকেইটা বাপেকক তাইৰ মূৰটো নহয় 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 হ'ব দিয়া হ'ব দিয়া একো নাই থোৱা দেখিছা এটাতো মোৰ নমিনী থোৱা নাই অৱশ্যে সকলো বিয়াৰ আগতে খোলা নিজক ইমান টেঙৰ বুলি ভাবোঁ অথচ আজিলৈকে সেইটো কথাই ভাবি চোৱা নাই মোৰলৈ দেখোন একোডালে লাভ নহ'ব চে গালি পাৰি থাকিলেও এইকেইদিন নাথাকোঁতে কিবা উৰুঙা উৰুঙা লাগিছে তাই মোক ইমান বেয়া পালেনে যে এৰি থৈ গুচি গ'ল চে ধৰকচোন ইয়াতে সৰু সুৰা কেইটামান কাপোৰ ভৰাই দিছোঁ আৰু ইটো বেগ মুনৰ হাততে নহয় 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 আমিয়ে যাম বুজিছা নাই ফেচিলিটিটো কেনেকুৱা এইটো চাব লাগিবতো পানী বটলো ইয়াতে ভৰাই দিছোঁ অঁ অঁ মাজনী এই টিফিন বক্সটো লৈ আছোন আৰু চাওক আপুনি কিন্তু এই আলুৱা টিফিন অঁ দুটাত ভাত আছে আৰু বাকীকেইটাত এনেই নাস্তা আছে ইটো সিটো খাব পৰাকৈ খাব পাৰিব অঁ ঠিকে ভাল কৰিলি শুনক আপুনি কিন্তু টিফিন একদম বেলেগক চুবলৈ নিদিব দেই মই কৈ দিলোঁ বৰানী আৰু কেওঁতনীয়ে কি টিফিন দি পঠাব মোৰ জনা আছে টিফিন কেলৈ পানী বটলো দিয়ে নে নিদিয়ে সন্দেহ চবটো আৰু কমলা কাকতি হৌকা ধৰা নহয় অ' মা দেউতাহঁত খোজকাঢ়ি যাব নেকি দেউতাৰ অকলে যোৱা হ'লে মোনেই থৈ আহিব পাৰিলেহেঁতেন পিছে আকৌ এতিয়া কলিতা আৰু হাতীমুৰিয়াও যাব নহয় তাকেহে বুজিছেনে অ' গামোচা এখনো লাগিব নহয় পাৱেলহে এখন দিলোঁ মাত্ৰ আপুনি নাযাব দেই মই পটককৈ লৈ আহিছোঁ তোমালোকৰ কাৰবাৰবিলাক দেখি মোৰ এনেকুৱা ভাৱ হৈছে মই যেন তীৰ্থৰ যাত্ৰালৈহে ওলাইছোঁ সকলোৱে মোক আগবঢ়াই দিব আৰু সকলোৱে ক'ব নিৰ্মালী অলপ আনিবা গংগা জল অলপ আনিবা হেৰি আপুনিনো ইমান আৱেগিক কেলেই হৈছে বাৰু কওকচোন মই পঢ়িবলৈ পাইছিলোঁ মূলা গাভৰুৱে বোলে গিৰিয়েক যুদ্ধত মৰিবলৈ একে ৰাতিৰ ভিতৰতে কবচ সাজি দিছিল মৰিবলৈ নহয় অ' যুদ্ধ কৰিবলৈ চাওক
আপুনি কিন্তু মনটো একেবাৰে বেয়া নকৰিব দেই। কিবা কাৰণে যদি মনটো অকণমান বেয়া লাগেও সিধা মোৰ মুখখন মনত পেলাব, আপোনাৰ মনটো একদম ভাল লাগি যাব। অ' ৰবচোন দেই। অ' দেতা, এই মায়ে যে অলপ বেছি কৰি থাকে ন, এইবোৰৰনো আৰু কি দৰকাৰ আছিল? অ' দেতা, জেইলত বোলে এনেকুৱা এনেকুৱা মানুহ আছে, পইচা দিলে বোলে চব আনি দিব পাৰে। তোক কোনে ক'লে? আমাৰ এওঁলোকৰ ওচৰ চোৰ এটাই। এই চোৰ মানে এয়াই আৰু অফিচৰ পইচা মাৰিছিল। অ' দেউতা ৰবচোন দেই। মই মোৰ ব্ৰইলাৰ খাচী পাঠা এইকেইটা ৰুমৰ ভিতৰতে তলা লগাই থৈছোঁ, সিহঁতক কি হ'ব বাৰু? তই এটা কাম কৰিবি, মুনুক তই চাৰি পাত দি যাবি, বুজিছে নাই? মুনেহে তোক আধা চাধাত দিব। মা, দেউতা, ভাই, ভনী, বন্ধু, প্ৰেম আৰু ক'ত পাণ খাই আছো? কাৰ বাবে মই কেৱল ৰেখা? তেৰি মোৰ পাল্লা দেইগিলাখন পৰে না, মানুহগিলাখনে কলিও বিশ্বাস নকৰে, চবেইটো আৰু মোৰে দুখ বুলি ভাবে, এনে হ'ব বুলি মই সপোনতো ভবা নাছিলোঁ। এ ভগৱান, এনেকৈ বুলিছোঁ চাকৰিটোৱে মোক এনেকৈ লটি ঘটি কৰিছে নহয়, এনাই মোৰ কাণত ধৰিছোঁ, মই জীৱনত আৰু সাত শত্ৰুকো পুলিচ হ'ব নেদাওঁ। তেৰি কি কৰা যায়, মই আকৌ ধৰিবই পৰা নাই। পুলিচৰ চাকৰি কৰি আৰু পুলিচেই থানাত যাব লাগে, আমি চাৰিটা থানাৰ পৰা উলিয়াই আনো আৰু এতিয়া যাই মই থানাত সোমাব লাগে। কি জীৱনৰ কাইদ, দুখ নকৰিব, বুজিছে? যি হ'বলগীয়া আছে হৈছে, অ' ওলালেনে? অ' বলক, মই কিন্তু আপোনাৰ সাহতে ওলাইছোঁ, আপুনি পুলিচ যে। ঐ, মই আৰু পুলিচ হৈ থকা নাই, মই দাগী অপৰাধী, টিভিত মোৰ নিউজ ওলাব, অপহৰণ কাৰ্যত প্ৰত্যক্ষভাৱে কলিতা পুলিচ জড়িত। অঁ পাইছোঁ পাইছোঁ, অ' কাইদেউ, তাৰ লগত আৰু এটা শব্দ দিব, ভক্ষকৰ ওপৰত ৰক্ষ। তেৰি কথাগিলাক উল্টা পুল্টা কৈ কিয় ক? অঁ আচ্ছা, গিলাখন কথা বাদ দি, মই চব চিজিল কৰি ল'লোঁ অলৰেডি, কিমান দিন পিছত আহো আকৌতো ঠিক নাই। অ' কাইদেউ, বহুত দিন লাগিব নেকি? হে ভগৱান, মই মোৰ ব্ৰইলাৰ খাচী পাঠা এইকেইটা ৰুমৰ ভিতৰতে তলা লগাই থৈছোঁ, সিহঁতক কি হ'ব বাৰু? তই এটা কাম কৰিবি, মুনুক তই চাৰি পাত দি যাবি, বুজিছে নাই? অঁ মুনেহে তোক আধা চাধাত দিব, আমি যেতিয়া ঘূৰি আহিম সেহঁত অলপ নোটোকা হ'ব নহয়, তাৰপিছত আমি গোটাই গিলাখে মিলিজুলি আমি খাম। হ'ব কাইদেউ, হ'ব হ'ব, এতিয়া বল আমাৰ যি হ'ব ভালে হ'ব কিজানি, ভগৱানে আমাক যিটো ৰাস্তা দেখাইছে সেইটো ৰাস্তা দি গতি কৰিব লাগিব। হয় যি হয় হ'ব। এ ভগৱান, বল কাইদেউ, আহক কাইদেউ। হে প্ৰভু, এই তোমাৰে বস্তু, তুমি ৰক্ষা নকৰিলে কোন মনুষ্যৰ শক্তি আছে এই ৰক্ষা কৰিবাৰ? তোমাকে এইগিলাখান মই গতালোঁ, আমাৰ অন্তৰৰ ভিতৰৰ সকলোখিনি কিন্তু তুমিয়েই দিয়া, নিলিটো তুমিয়েই নিবা। পাৱেৰ পৰি হৰি। অ' কাইদেউ, এইখিনি সময়ত যদি এটা দুখৰ বাঁহী বজাই দিলে হয়, উহ কি যে শান্তি লাগিলে হয়। অ' কাইদেউ, আজি আপোনাক কথাবোৰ শুনি আৰু আপোনাক দেখা পাই মোৰ নিজকে কিবা সাধু পুৰুষ সাধু পুৰুষ লাগি গৈছে, এই যে সন্ন্যাসীবিলাক, মোকো সেনেকুৱা যেনে লাগিছে। অ' কাইদেউ, মই মোৰ ৰুমৰ তলাচলা ভালকৈ মাৰি লৈছোঁ, কণীকেইটা মানুহ লৈ লৈছোঁ, ভোক লাগিব যে, নহ'লে মোৰ সেই ব্ৰইলাৰ মুৰ্গী ছাগলী হাঁহ পাৰ কুকুৰা এইবিলাক গোটেইকেইটা ওলাই তিলিংঘিটাই থাকিব। কাইদেউ, আপোনাৰতো দৌৰা বস্তু একো নাই, সেইকাৰণে ভগৱানে চাব।
কিন্তু মূর্কেইতা মূর্কেইতা উলাই গলে ভগবানে সেকুরিব হে কাইদেও হে প্রভু অবুত বালক তুমি ক্ষমা করে দিবা মুকানে কক না বা কম তোক রাস্তা জো বলো পাওয়ে পরিহরি করো কাতরি সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন আর সহযোগ করেছে প্রাইম মাস্টার ডয়েল আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস বেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতং সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন।